1 মিনিট নমস্কাৰ মই angkitakalita আপোনালোক সকলোকে পুনৰবাৰ একে ক্ৰিয়েচনছত স্বাগতম জনাইছো আৰু আজি আন এটি নতুন আৰু সকলোৰে প্ৰিয় বিশেষকৈ মোৰ অতি প্ৰিয় ৰেচিপি এটা লৈ আনিছো হেয়া হৈছে আলুৰ পৰঠা আলু পৰঠা ব্ৰেকফাষ্টত বা গধূলিও চাহৰ লগত খাবলৈ খুবে ভাল হয় আৰু আপুনি টিফিনতো লৈ যাব পাৰে গতিকে আহকচোন আজি আলু পৰঠা বনাবলৈ আৰম্ভ কৰো গতিকে প্ৰথমতে মই ইয়াত আলু লৈছো আপোনালোকে প্ৰয়োজন মতে আলুৰ পৰিমাণটো ল'ব পাৰে প্ৰেছাৰ কুকাৰ এটা পানী দিছো আৰু আলুখিনি সিজিবলৈ দিম ইয়াত নিমখ এচামুচ দি দিলো গতিকে হৈ গল এইখিনি এতিয়া সিজিবলৈ দি দিম তিনটা চিটি মাৰিলে তো চাৰিটা চিটি মৰাৰ পিছত গেছটো অফ কৰি দিলো প্ৰেছাৰ কুকাৰৰ ঢাকনিখন খোলালৈকে এইখিনি থৈ দিম এতিয়া নেক্সট স্টেপ হৈছে আমি আটা মঠিব লাগিব গতিকে আটা মঠিবলৈ এনেইটো মই আলু পৰঠা বনালে আন্দাজ মতে আটাৰ পৰিমাণটো লওঁ কিন্তু আপোনালোকক দেখুৱাই দিছো যিকোনো কাপেৰে আপোনালোকে জুখিব পাৰে এতিয়া 2 কাপ আটা লৈছো এয়া আৰু তাৰ পিছত ইয়াত আমি দিব লাগিব নিমখ অলপ নিমখ দি দিছো আৰু লাগিব অলপ ৰিফাইন তেল ডাঙৰ চামুচেৰে 2 চামুচ মানৰ জোখত ৰিফাইন তেল দি দিব এতিয়া এইখিনি ভালকৈ হানি ল'ব লাগিব আমি ৰুটি বনালে যেনেকৈ আটা মঠো একেই প্ৰসেস এতিয়া আটাখিনি ভালকৈ মঠি লম আপোনালোকে আলু পৰঠা খাই ভাল পায় নে নিশ্চয় সকলোৰে প্ৰিয় হয় আলু পৰঠা আৰু আমি এইকিদিনত 2 দিন মান খালো কালিও খাইছো কালি ৰাতিপুৱা ব্ৰেকফাষ্টত খালো সো ভাল লাগে সেই কাৰণে মই ভাবিলো ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰো নিমখ আৰু তেলখিনি ভালকৈ মিক্স কৰি লোৱা হৈ গল এতিয়া আমাক পানী লাগিব এতিয়া অলপ অলপকৈ পানী দি পেলাই আটাখিনি মঠি লম একেবাৰতে গোটেইখিনি পানী দি নিদিব নহলে বেছি পাতল হৈ যাব পাৰে সো চাই লব বেছি পাতলও কৰিব নালাগে বেছি ডাঠো কৰিব নালাগে অলপ সফট ডো বনাব লাগিব নরমাল ওয়াটাৰ ব্যৱহাৰ কৰিব কাৰণ গৰম পানী ব্যৱহাৰ কৰিলে কি হয় আমি এনে আটা মঠিলে বা লুচি বনালে ময়দা মঠিলে আমি কেতিয়াবা কুহুমিয়া পানী বা গৰম পানী ব্যৱহাৰ কৰো কিন্তু পৰঠাত গৰম পানী ব্যৱহাৰ কৰিলে বেছি সফট হৈ যাব আৰু যেহেতু আমি আলু পৰঠা বনাম ষ্টাফিংখিনি উলাই আহিব পাৰে বেছি সফট হলে সেই কাৰণে আমি নরমাল পানীৰেহে মঠিব লাগিব সো এইখিনি এতিয়া ভালকৈ এনেকৈ অলপ অলপকৈ পানী দি পেলে মঠি লম সো এয়া প্ৰায় আটাখিনি মঠা হৈ গৈছে এনেকুৱা সফট হ'ব লাগিব মই দেখুৱাই দিছো এয়া চাওক বহু বেছি টানো হোৱা নাই আৰু বেছি পাতলো হোৱা নাই কেনেবাকৈ যদি পানী বেছি হৈ যায় তেতিয়াহলে আৰু অকমান আটা দি পেলাই মঠি ল'ব আটা মঠা হৈ গল গতিকে এইখিনি এতিয়া 15 মিনিট মান সময় এনেকৈ থৈ দিম অলপ সময় থৈ দিলে ভাল হ'ব গতিকে এইখিনি এতিয়া থৈ দিম 15 মিনিটৰ কাৰণে এয়া চাওক ধুনীয়াকৈ হৈ গৈছে সো এইখিনি থৈ দিলো তাৰ পিছত এতিয়া নেক্সট প্ৰসেছলৈ যাওঁ ইতিমধ্যে আমাৰ আলুখিনি ৰেডি হৈ গৈছে প্ৰেছাৰ কুকাৰৰ ঢাকনিখন খুলিছে লগে লগে গৰমে গৰমে আলু কেটা উলিয়াই লওঁ নহলে পানীতে থৈ দিলে মানে বেছি সিজি যাব পাৰে সো মই বাকলিৰে হৈতে আলুখিনি সিজাইছো সিজাই লোৱাৰ পিছতহে বাকলিখিনি এতিয়া গুছাই লম আলু পৰঠা বনালে এই ধৰণে বাকলিৰে হৈতে আলুখিনি সিজাই ল'ব তেতিয়া ভাল হয় এতিয়া ইয়াত মই ঠাণ্ডা পানী অকমান দি দিম কাৰণ বহুত গৰম হৈ আছে ঠাণ্ডা পানী দিলে অলপ ঠাণ্ডা হ'ব তাৰ পিছত বাকলিখিনি এৰুৱাই লম সো ঠাণ্ডা পানী দিলো এতিয়া আলুখিনি অলপ চুব পৰাকৈ ঠাণ্ডা হৈছে তথাপিতো গৰম হৈয়ে আছে বাৰু ইয়াৰে বাকলিখিনি এতিয়া এৰুৱাই লম আৰু পাৰিলে পৰঠা বনাওতে আলুখিনি গোটাকৈ সিজাব কেতিয়াবা কি হয় ফালি দিলে মই কেতিয়াবা ফালিও দিওঁ ফালি দিলে মানে বেছি পনিয়া হৈ যায় পানীখিনি লাগি যায় যে গতিকে আলুৰ বাকলিখিনি গুছাই ললো এতিয়া আলুখিনি আমি পিটিকি ল'ব লাগিব আৰু ইয়াত মই লৈছো পিয়াজ আৰু জলকীয়া এটা ডাঙৰ পিয়াজ লৈছো আৰু একদম মিহিকৈ কাটি লৈছো পিয়াজ আৰু জলকীয়াখিনি মিহিকৈ কাটি ললে ভাল হয় এতিয়া আলুখিনি পিটিকি লম মই হাতেৰে পিটিকিছো বঢ়িয়াকৈ সিজি গৈছে আলুখিনি মোৰ চেনেলত একদম প্ৰথমতে বহুত আগতে আৰম্ভণিতে মই আলু পৰঠা ৰেচিপি শেয়াৰ কৰিছিলো কিন্তু ইমান ভাল হোৱা নাছিলে বাৰু ভিডিওটো যেনে তেনে কৰিছিলো হৈ গল এয়া চাওক
ইয়াত এতিয়া মই এই পিয়াজ আৰু জলকীয়াখিনি দি দিম মিহিকৈ কাটি লোৱা খিনি দি দিলো ৰব দেই হাতখন ধুই লৈছো এইখিনি দিলো তাৰ পিছত ইয়াত আমি নিমখ অলপ দি দিম নিমখ এচামুচ দি দিছো সোৱাদ অনুসৰি নিমখৰ পৰিমাণটো আপুনি দি দিব তাৰ পিছত অলপ হালধি গুৰি দিছো কিন্তু হালধি গুৰি নিদিলেও হয় বাৰু তথাপি মই অকমান দি দিছো ইয়াত মই অলপ গুৰি মছলা ব্যৱহাৰ কৰিম সো ধনিয়া গুৰি অলপ লৈছো একদম সামান্য পৰিমাণত দিছো বহু বেছিকৈ নিদিও মছলা আপোনালোকে সোৱাদ অনুসৰি মছলাৰ পৰিমাণটো দিব পাৰে অলপ জিৰা গুৰি দিছো অলপ ৰঙা জলকীয়া গুৰি দি দিও তাৰ পিছত অলপ দিছো জালুক গুৰি এয়া জালুক গুৰি মোৰ বনাই থৈ দিয়াই আছে গতিকে দি দিলো জালুক গুৰি দিলে খুব ভাল লাগে আৰু চাট মছলা থাকিলে আপোনালোকে চাট মছলাও দিব পাৰে মোৰ আছে কিন্তু এতিয়া নিদিও বাৰু বহুতৰে নাথাকিবও পাৰে সো ঘৰতে এভেইলেবল থকা বস্তুখিনিৰে আপোনালোকে বনাব পাৰিব আৰু অলপমান গৰম মছলা দি দিছো এইখিনি এতিয়া ভালকৈ আকৌ এবাৰ সানি লম মই হাতেৰে সানি লৈছো দেই হাতেৰে সানিলে বেছি ভাল আৰু ভালকৈ মিক্স হৈ যাব সো এইখিনি পিটিকি লোৱা হৈ গ'ল এতিয়া সৰু সৰুকৈ মই লাডু বনাই লৈছো এইখিনিও আমাৰ ৰেডি হৈ গ'ল এতিয়া নেক্সট প্ৰসেছলৈ আহিম এতিয়া আমি পৰঠা বনাব ষ্টাৰ্ট দিম 15 মিনিট মান সময় হৈ গ'ল এইখিনিও ধুনীয়াকৈ ৰেডি হৈ গৈছে দৌখিনিৰে সৰু সৰু বল লাডু বনাই লম দুভাগ কৰি লৈছো মিডিয়াম সাইজত হলে বেছি ভাল হয় সো ইমান সাইজত মই বনাই লৈছো এয়া হৈ গ'ল আৰু ইয়াত মই লৈছো অলপ আটা উলিয়াই লৈছো প্ৰথমতে যেটো আমি ৰুটি বনালে বনাও আপোনালোকে সকলোৱে জানে এতিয়া ইয়াত যেহেতু ষ্টাফিং খিনি দিম আলু পৰঠা হয় যেহেতুকে আলুৰ পিটিকি লোৱা আলুখিনি ইয়াত ভৰাই দিম আঙুলিৰে লাহে লাহে প্ৰেছ কৰি এই ধৰণে আমি বিহুত পিঠা বা লাৰু বনালে যেনেকৈ বনাও স্পেশালি পিঠা বনালে আৰু ষ্টাফিং লাৰু বনালে এই ধৰণে বনাও বহল কৰি লৈছো বাটি এটা নিচিনাকৈ কৰি লব এতিয়া ইয়াত আলু দি দিম ষ্টাফিং খিনি পিটিকি লোৱা আলুখিনি ইয়াত দি দিলো তাৰ পিছত লাহে লাহে এনেকৈ আঙুলিৰে প্ৰেছ কৰি ভৰাই দিব ভিতৰত আৰু এনেকৈ ওপৰ ফালে টানি লব এয়া চাওক দেখিছে নিশ্চয় লাহে লাহে টানি দি মুখখন এনেকৈ বন্ধ কৰি দিব এয়া চাওক ধুনীয়াকৈ বন্ধ হৈ গ'ল তাৰ পিছত লাহেকৈ এনেকৈ ফিক্স কৰি দিছো মানে যাতে আলুখিনি উলাই না যায় সো এতিয়া আমি বেলিব লাগিব অলপমান আটা লৈ লৈছো আৰু লাহে লাহে প্ৰেছ কৰি বেলিব বেছি জোৰ নিদিব পৰঠাখন বেছি পাতলকৈও নেবেলিব আৰু যদি প্ৰয়োজন হয় আটা শুকাই যোৱা নিচিনা হয় এয়া চাওক তেতিয়া হলে ইয়াত আপুনি আৰু অলপ আটা এনেকৈ ছটিয়াই দিব ওপৰত শুকান আটা মই দি দিছো দুয়োফালে দেখিছেনে ইমান ইজি হয় আলু পৰঠা বনোৱা একেবাৰে সহজ অকল অলপ প্ৰসেসটো দীঘলীয়া বাৰু কিন্তু বনাবলৈ একেবাৰে সহজ হয় সো এইখন আমাৰ ৰেডি হৈ গ'ল এয়া চাওক এখন বেলা হৈ গ'ল এতিয়া এইখন মই প্লেট এখনত থৈ দিম সৰু প্লেট এখন আছিল ওচৰতে ইয়াত থৈ দিলো আৰু এটা প্ৰসেস দেখুৱাও আপোনালোকক আন এটা পদ্ধতি যদি আপুনি এই ধৰণে বহলাই দি বনাব নিবিচাৰে তেতিয়া হলে অলপ বেলি লব এনেকৈ আটা নিদিয়াকৈ অলপ বেলি লব কাৰণ আটা দিলে শুকাই যায় পটককে অলপ এনেকৈ বেলি লব এয়া চাওক লুচিৰ নিচিনা লুচিৰ আকাৰত বেলি লব সৰুকৈ তাৰ পিছত ইয়াত আপুনি ষ্টাফিং খিনি দি দিয়ক বেছি সহজ হয় এতিয়া লাহে লাহে মুখখন বন্ধ কৰি দিয়ক আপুনি এনেকৈ সিঙিও লব পাৰে ওপৰৰ ভাগখিনি সিঙি দিলেও সুবিধা হয় ইমান ধুনীয়াকৈ সহজতে হৈ গ'ল এতিয়া এইখনো বেলি লম গতিকে আৰু এখন বেলা হৈ গ'ল এইখন হৈ গ'ল এতিয়া নেক্সট পদ্ধতি হ'ল আৰু এটা ডো বল লৈছো সো এয়া মই দুভাগ কৰি লম দুভাগ কৰি লৈ বেলি লম এতিয়া লুচিৰ আকাৰত এনেকৈ বেলি লম সৰুকৈ এয়া বেলি ললো এতিয়া নেক্সট এই ডো বলটো বেলি লম
বেছি পাতলকৈও বেলিব নালাগে এতিয়া যিসকলে নতুনকৈ শিকি আছে তেওঁলোকৰ সুবিধা হ'ব বুলি ভিডিঅ'টো আগবঢ়ালোঁ নিশ্চয় আশা কৰোঁ আপোনালোকৰ সহায় হ'ব যদি নতুনকৈ কোনোবা শিকিব বিচাৰিছে আপোনালোকে এই ভিডিঅ'টোৰ দ্বাৰা নিশ্চয় উপকৃত হ'ব বুলি আশা কৰিছোঁ আলু পিটিকাৰ লাড্ডু আৰু এটা লৈ লৈছোঁ ইয়াতে এনেকৈ দি দিলোঁ তাৰ পিছত এই বেলি লোৱা এইখনো ওপৰত দি দিম এয়া চাওক ইমান সহজ হয় এতিয়া সাইডবিলাক কিন্তু ভালকৈ আপুনি বন্ধ কৰি দিব ভালকৈ মাৰি দিব চাৰিওফালে যাতে আলুখিনি ওলাই নাহে হেয়া মন কৰিব হেয়া চাওক মই এনেকৈ টিপি দিছোঁ আমি পিঠা বনালে যেনেকৈ দিওঁ সো হৈ গ'ল এতিয়া ইয়াত অলপ আটা লগাই ল'ম ওপৰত দি দিছোঁ আটা মই কিন্তু প্ৰায় ঘৰত বনালে আগৰ প্ৰচেছটোটাহে ফলো কৰোঁ এই প্ৰচেছত তেনেকৈ বনোৱা নহয় তথাপিতো আপোনালোকক দেখুৱাই দিছোঁ নিশ্চয় হেল্প হ'ব অলপ লাহে লাহে হাতেৰে প্ৰেছ কৰি দিব এতিয়া বেলি দিম চাৰিওফালে আলু পৰঠা কাৰ কাৰ প্ৰিয় হয় কমেন্ট কৰি জনাবচোন আৰু যদি আপোনালোকে এই ধৰণে বনাই খোৱা নাই নিশ্চয় এবাৰ ট্ৰাই কৰি চাব নিশ্চয় ভাল পাব কাৰণ আলু পৰঠা বহুতেই টেষ্টি হয় খাবলৈ আমি প্ৰায় খাইয়ে থাকোঁ ব্ৰেকফাষ্টত বেছিকৈ খোৱা হয় আৰু কেতিয়াবা মন গ'লে গধূলিও বনাওঁ এয়া চাওক ধুনীয়াকৈ হৈ গৈছে গতিকে 3খন বেলা হৈ গ'ল এইখিনি মেজাৰমেণ্টত মোৰ 6খন পৰঠা হ'ব বাকী কেইখনো বনাই লওঁ সো ये भी हो गया সো এইখিনি হৈ গ'ল এতিয়া নেক্সট প্ৰচেছলৈ আহিম নেক্সট আমি এইখিনি হেকিব লাগিব এতিয়া হেকিব লাগিব গতিকে মই তাৱা এখন গৰম হ'বলৈ দিছোঁ তাৱা গৰম হৈ গৈছে পৰঠা হেকিম এতিয়া দি দিলোঁ প্ৰথমে তেল নিদিব প্ৰথমে আমি দুয়োফালে অলপ পাতলকৈ হেকি ল'ব লাগিব আৰু জুইটো লো টু মিডিয়ামত ৰাখিব একদম বঢ়াই নিদিব দুয়োফালে অলপ অলপকৈ হেকি ল'ব এয়া চাওক প্ৰথমে দুয়োফালে অলপ অলপকৈ হেকি লোৱাৰ পিছত আমি ইয়াত তেল দিম এতিয়া ওপৰত ৰিফাইন তেল অকমান দি দিম আৰু তেলৰ সলনি আপুনি ঘি দিব পাৰে ঘিত বনালে বেছি টেষ্টি হয় ঘিৰ সোৱাদটো আহে কিন্তু মই ৰিফাইন তেলত বনাইছোঁ দুয়োফালে এনেকৈ তেল দি দিম অলপ অলপ আৰু ভালকৈ এনেকৈ হেকি ল'ব মন কৰিব যাতে কেঁচা হৈ নাথাকে ধুনীয়াকৈ ফুলি উঠিছে তেল দিয়াৰ লগে লগে আৰু আপুনি বিচাৰিলে ব্ৰাছেৰেও দিব পাৰে ব্ৰাছ এডালেৰে তেল বা ঘি লগাই দিব পাৰে ওপৰত লাহে লাহে এনেকৈ প্ৰেছ কৰি কৰি দিব আৰু সাইডৰ ফালে ভালকৈ হেকিব এটা সাইড প্ৰায় হেকা হৈ গৈছে তো এখন পৰঠা আমাৰ ৰেডি হৈ গ'ল এই ধৰণে বাকি কেইখনো ভাজি ল'ম একেই প্ৰচেছ প্লেট এখনত নমাই থলোঁ এয়া চাওক সো এতিয়া নেক্সট আৰু এখন দি দিম বাস এতিয়া দুইফালে একেই ধৰণে দুইফালে অলপ পাতলকৈ হেকি ল'ম তাৰ পিছত ওপৰত তেল দি দিম আৰু হেকি লোৱাৰ পিছত হৈ যাব আমাৰ টেষ্টি টেষ্টি আলু পৰঠা তেল দিয়াৰ লগালগ ধুনীয়াকৈ ফুলি উঠে সৈয়া আৰু এখন হৈ গ'ল গৰম গৰম আলু পৰঠা সস বা চাটনিৰ লগত খাব পাৰে এয়া আমাৰ ৰেডি হৈ গ'ল টেষ্টি টেষ্টি আলু পৰঠা গতিকে এই ধৰণে আপোনালোকে বনাওক খাওক আৰু এনজয় কৰক আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পালে আলু পৰঠাৰ কেনেকুৱা পালে কমেন্ট কৰি নিশ্চয় জনাব আৰু ভিডিঅ'টো ভাল পালে প্লিজ লাইক শেয়াৰ কৰিবলৈ নাপাহৰিব লগতে AK ক্ৰিয়েচন চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ আৰু ব্ৰেকফাষ্টত খাব পৰা খুবেই টেষ্টি ৰেচিপি এটা হেয়া হ'ল এতিয়া বনাই উঠাৰ পিছত ময়ো খাম প্ৰথমে সিজাই লওঁ আৰু মাহঁতৰ লগত খাম ওকে গতিকে আপুনি আলুখিনি এই এটা কাপেৰে একাপ ভয়ামৰ পৰা উলিয়াবলৈ দিগদাৰ হয় কাৰণে এনেকৈ উলিয়াইছোঁ আমাক পানী লাগিব গতিকে পানী এগিলাচ লৈ আনিলোঁ পানীখিনি ওচৰত ল'বলৈ পাহৰিছিলোঁ তেতিয়াহ'লে আৰু অকণমান আটা একদম এইখন ইমান সৰু চামুচখনেৰে মই আধা চামুচতকৈ আধা দিছোঁ গতিকে এই ডৌখিনিৰে সৰু সৰু লাৰু বনাম আলু পৰঠা ৰেডি যদি আপুনি এই ধৰণে বহলাই দি বনাব নিবিচাৰে ওপৰত দি দিছোঁ এটা এইখন এতিয়া দি দিলোঁ 1 মিনিট
গতিকে আজিলৈ ইমানেই ধন্যবাদ মাহঁতৰ লগত খাম